বানপানীৰ মাজতে ৰাজ্যত অব্যাহত আছে বন্যহস্তিৰ উপদ্ৰৱ গোলাঘাটৰ থুৰামুখ অঞ্চলত নিশা বন্য হস্তিৰ সন্ত্ৰাস খাদ্যৰ সন্ধানত নামবৰৰ দৈগ্ৰুং বন্যপ্ৰাণী অভয়াৰণ্যৰ পৰা ওলাই আহিল হাতীৰ জাকটো থুৰামুখৰ চাহ বাগিচাত হাতীৰ জাকটোৱে অৱস্থান কৰাক লৈ শংকিত হৈ পৰিছে চাহ শ্ৰমিকসকল আতংকিত ৰাইজে ঢাপলি মেলিছে নিৰাপদ স্থানলৈ বন্যহস্তিৰ জাকটো নামবৰ বনাঞ্চললৈ উভতাই পঠিয়াবলৈ চেষ্টা অব্যাহত ৰাখিছে বন বিভাগে নাই ইয়াতে মানে হাতী মানুহৰ সংঘাত আগৰ পৰা হৈ আছে আৰু হৈয়ে আছে চবফালে মই চাই আছো তাৰ বাবে আমি মানে ইয়াত আহি হাতীবিলাক দেখা পাওঁ আৰু হাতীবিলাকক ইয়াতে গাঁৱৰ মানুহ আজিকালি বুজি পাইছে হ'লেও তাৰপিছতো আমি মানে ইয়াতে পাহৰা দি ৰাখোঁ যেনেকুৱা গাঁৱত নাযাওঁ যোৱাৰ পৰা বাধা দিবৰ কাৰণে পূৰ্বে দেখা পোৱা গৈছিলে নাই সেইটো আজি এই কেইমাহৰ পৰা কমি গৈছে কেলৈ এতিয়া মানুহে বুজি বুজা ক্ষমতা আহিছে আৰু মানুহ বুজি পাইছে যে এই হাতীৰ লগত ইয়াতে লাগি লাভ নাই নহ'লে ৰাতি গৈ ঘৰ ঘৰ চৰ ভাঙি দিয়ে সেইবোৰ